মানু এজন ইয়ং হৈ থাকিবলে অকল ফিজিক্যাল এক্সারসাইজ কইলে নহব মানুজন ইয়ং হৈ থকা আৰত তেও মনটো বহুত দায়িত্ব থাকে এজন মানু যদি মনটো যদি ফুটি হয় তেও যদি মানসিক শান্তিটো নিজে নিজে বনাব পাৰে মানুহৰ জীৱনটো দেখা কৰি ৰখাত বা মানুজন এটা সুস্থ হৈ ৰখাত মানুহৰ মেন্টেল হেলথ আৰু ফিজিক্যাল হেলথ দুইটাই অৰিহণা আছে ৰাইট এজন মানু যদি ফিজিক্যালি হেলথ থাকে তেতিয়াও নহব তেও মেন্টেলি হেলথ থাকিব লাগিব মানসিকভাৱে তেও সদায় ষ্ট্ৰং থাকিব লাগিব মানৰ আনন্দ লাগিব ভবা চিন্তাবিলাক কৰিবলৈ তেওঁলোকে পাৰিছে যে তেওঁ মনত মানে এটা বেলেগ ধৰণৰ মানুহৰ কোৱালিটি আছে মনৰ কোৱালিটি ভাল ভাল চিন্তা কৰে ফূৰ্তি থাকিব লাগিব অনথা আজৰ তক চিন্তা নকৰে আৰু মই সেইটোৱে ক'ম দিছ ইজ দ্য চিক্ৰেট অফ দিছ মানুহজনৰ সেইটোৱে চিক্ৰেট তেওঁ 65 ইয়েৰ্ছ ইয়ং হৈ আছে কাম কৰি আছে চিক্ৰেটটো সেইটোৱে সকলোকে নমস্কাৰ জনাইছোঁ আৰু নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো নিশ্চয় ভালেই আছে পোনপ্ৰথমে আপোনালোক সকলোলৈকে শাৰদীয় দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটীৰ আইচবিটিত এইটো কাৰণে উপস্থিত আছোঁ কাৰণ আমি আজি যাবলৈ ওলাইছোঁ নেপাললৈ বুলি গতিকে ভাবিলোঁ ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াওঁ কেনেদৰে আমি নেপাল যাওঁ আজি এতিয়া এই আইচবিটিৰ পৰা কেনেদৰে আমি নেপাল গৈ পাম তাৰ সম্পূৰ্ণ ইনফৰ্মেশ্যন মই আপোনালোকৰ মাজত দিম গতিকে আপোনালোকে মোৰ এই ব্লগটো শেষৰলৈকে চাই থাকিব পাৰ্ট বাই পাৰ্ট এটা এটাকৈ ব্লগবিলাক আগবঢ়াই যাম আশা কৰোঁ আপোনালোকে চাই নিশ্চয় ভাল পাব এইফালে আমাৰ ৰাহুল বৰা আছে ৰাহুলে ব্লগ বনাই আছে এইফালে মোৰ লগত ওলাইছে বন্ধু প্ৰাঞ্জল ৰাহুল আৰু আছে আমাৰ লগত জিন্তু গোটেইকেইটা আমি ওলাইছোঁ এতিয়া আমাৰ 6:30 আমাৰ গাড়ী আছিলে বাছ আছিলে কিন্তু বাছখন এতিয়ালৈকে আহি পোৱা নাই কৈছে যে অকণমান ট্ৰেফিক জামত ফচি আছে গতিকে ইয়াত আমাৰ আহি পোৱা নাই ঘণ্টে সময়ৰ পিছতে আহি পাব বাছ অহাৰ পিছত বাছত উঠি আমি আমাৰ যাত্ৰা আমি আৰম্ভ কৰিম আৰু ইয়াৰ পৰা কেনেদৰে যাওঁ ক'ত আমি খাম ক'ত থাকিম সম্পূৰ্ণ ইনফৰ্মেশ্যন নেপালত গৈ পোৱালৈকে সম্পূৰ্ণ ইনফৰ্মেশ্যন এই ভিডিঅ'টোত আপোনালোকৰ মাজলৈ আগবঢ়াম কিমান পইচা খৰচ হৈছে এটো জেড আগবঢ়াম গতিকে আপোনালোকে ভিডিঅ'সমূহ চাই থাকক নিশ্চয় আপোনালোকে ভাল পাব বলক তেতিয়াহ'লে এই আজি যাত্ৰাৰ প্ৰথম ভিডিঅ'টোৰ মাজলৈ আমি সকলো আগবাঢ়ি যাওঁ শুনলা আজি একদম ধুনীয়াকৈ আপোনালোকৰ লগত গৈ আছোঁ শিলিগুৰি তাৰপৰা আমি গুচি যাম নেপাল আপোনাৰ ঘৰ ক'ত তিনিচুকীয়া ফালে নেকি ডিব্ৰুগড় আৰে মই চৰাইদেউ হাপেখাতি একেলগত গৈ আছোঁ ডিব্ৰুগড় ছেফ ড্ৰাইভ অ'কে লগ পাই আছোঁ এই আমাৰ ছিট প্ৰাঞ্জলি ফালে উঠি গ'ল এইফালে আমাৰ জিন্তু আৰু ৰাহুল লাইট জ্বলা ব্লেংকেট দিবতো দি আছে অলপ টাইমত ঠাণ্ডা লাগিলে ব্লেংকেট দিবতো ঠাণ্ডা লাগিলে নি আৰু ফাইনেলি আমি ছিটত আমাৰ বহিলোঁ আপাৰ ডেকত আমি লৈছিলোঁ শ্লিপাৰ আৰু প্ৰাঞ্জল আৰু মই এইটো ছিটত আছোঁ আৰু প্ৰাঞ্জল কোৱা তুমি তোমাৰ অনুভৱ কেনেকুৱা আছে আমি এতিয়া জাৰ্ণিটো ষ্টাৰ্ট কৰিছোঁ যথেষ্ট এক্সাইটেড হৈ আছোঁ গোটেইখিনি অসমৰ চুবুৰীয়া ৰাজ্য বুলি ক'বলৈ এইখনে এখন আছে নেপাল ভূটানো আছে ষ্টিল নেপালখন এটা ভাল জয় তেওঁলোকৰ ট্ৰেডিশ্যনটো বহুত বেছি ভাল চ' আমি তাৰে এক্সপিৰিয়েঞ্চ ল'বলৈ এতিয়া বৰ্তমান গৈ আছোঁ আৰু আমি আমাৰ জাৰ্ণিটো কেনেকৈ ষ্টাৰ্ট কৰিছোঁ আৰু কেনেকৈ এণ্ড কৰিম আমি আপোনালোকক ভিডিঅ'টোত গোটেই ডিটেইলখিনি দি যাম আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব আমাৰ এই যাত্ৰাত আমাৰ যিজন মেইন মানুহ তেখেতৰ অকণমান কিবা এটা তেখেতক সুধিব বিচাৰিছোঁ গতিকে আপোনালোকে এইটো জানিবলগীয়া কথা আচলতে সকলোৱে আমি সকলোৱে জানিবলগীয়া কথা সোণোৱাল দাস আপোনাৰ মুখে আমি শুনিলোঁ মোৰ ইউটিউবৰ যিসকল দৰ্শক আছে তেখেতলোকক কৈ দিয়ক আপোনাৰ বৰ্তমান বয়স এইজ আপোনাৰ কিমান ক'লে ৬৫ তেখেতৰ এইজ আৰু 66 তেখেতৰ ৰানিং কিন্তু এই বয়সতো চাওক তেখেতে কেনেধৰণে ইমান এজন ষ্ট্ৰং মানুহ সম্পূৰ্ণ 12 ঘণ্টাৰ এটা আমাৰ এই যাত্ৰাটোৰ 12 ঘণ্টাৰ জাৰ্ণিটো তেখেতৰে তেখেতে এনেদৰে গোটেই ৰাস্তা ইমান সুন্দৰকৈ গাড়ী চলাই গৈ আছে সোণোৱাল দা কেনেদৰে আপোনাক নিজক মেইনটেইন কৰি আছে আপুনি চম্ভালি চলি আছো আৰু কি কৰিব উপায়টো নাই চলাবতো লাগিবই ল'ৰা ছোৱালী আছে ঘৰত ফেমিলি পৰিয়াল আছে হয় ন
66 years age মানুহে প্ৰথমে বস্তু দিলে মই হাত নচুকালে নলওঁ মই নিজৰ হোটেলত নিজে বস্তু বনাই খাওঁ আৰু ঘৰতো কোনোবা গাঁৱৰ চুবুৰীয়া মানুহে কিবা গাঁৱৰ মানুহে কিবা এটা দিয়ে মানে খাওঁ নিজে বাচি খাওঁ বইল বেছি খাওঁ আজি এই বাছখনত কিমানজন যাত্ৰী আছে মোৰ ধৰি লওক এতিয়া আমি বৰ্তমান 38 আছোঁ এতিয়া বৰ্তমান 38 জন পেছেঞ্জাৰক তেখেতে এনেদৰে প্ৰত্যেক দিনাই খুব ধুনীয়াকৈ তেখেতে নিজৰ গন্তব্যস্থানক প্ৰত্যেকজন যাত্ৰীক তেখেতে পোৱাইছেগৈ তাৰ আঁৰত চক তেখেত চক 66 ইজ এইটো সঁচাকৈ দেই একদম মানিবলগীয়া কথা সোণোৱাল দাক সঁচাকৈ চেলুট কৰিব লাগে নাই ৰাহুল কি কোৱা এইটো সঁচা কথা 66ত মানুহ আজিকালি মানুহৰ যিটো মৃত্যু জন্মৰ পৰা মৃত্যুলৈকে সময় 60 বছৰে দিয়ে 60 বছৰকৈ মানুহ জীয়াই থাকে কিন্তু 66ত সোণোৱাল দায়ে টোপনি ক্ষতি বুলিয়ে কম আমি ৰাতি আভাস পাই আমাৰ মতে টোপনি ক্ষতি হয় 12 ঘণ্টা তেওঁ কাৰ গাড়ী ড্ৰাইভ কৰে ঠিক আছে আৰু চকুৰো পাৱাৰ কথা আছে ৰাতি গাড়ী চলাবলৈ চকুকেইটাও খুব ভাল হৈ থাকিব লাগিব গতিকে আজিকালি মানুহৰ মানে যিটো অৱস্থা দেখো শৰীৰৰ যিটো কণ্ডিশ্যন 66 ইয়াৰত মানুহৰ বিভিন্ন ধৰণৰ বেমাৰে লগ লয় মানুহ ৰাতি নোহোৱাকে মানে 24 ঘণ্টাত তেওঁলোকে প্ৰায় 18 ঘণ্টামান শুয়ে পাৰ কৰি দিয়ে সেইটো অৱস্থাত সোণোৱাল দায়ে ইমান বয়সত গাড়ীখন চলাই গৈ আছে বহুত মানে ডাঙৰ কাম এটা কৰিছে বুলি মই কম 66ত মানে কি হয় যেনেকৈ গভৰ্ণমেণ্ট চাকৰি কৰিলেও 60 বছৰত মানুহ ৰিটায়াৰমেণ্ট লয় কিন্তু সোণোৱাল দাই ৰিটায়াৰমেণ্ট ল'বলৈ বিচৰা নাই তেওঁ কৈছে যে খাটনি কৰি থাকিলে মানুহৰ স্বাস্থ্য ভালে থাকে বুলি কৈছে ভাল লাগিছে মোক গতিকে তেওঁ সেইটো কথাটো কোৱাৰ পাছত মই মানে ভাবিলোঁ আৰু মানুহে মানে 60 বছৰতো মানুহৰ জাষ্ট এচি জাষ্ট জাষ্ট নাম্বাৰ কাম কৰি থাকিব পাৰে মানে আৰু সেইটোৱে বুজিলোঁ ভাল লাগিলে বাকী বয়সটো যে এটা সংখ্যাহে হয় এই কথাটো আচলতে আমাৰ সোণোৱাল দাই আজি একদম প্ৰকাশ কৰি দিছে হয়নে নহয় সঁচা কথা সঁচা কথা গতিকে লৈ আমাৰো ঘৰত তেনেকুৱা বয়সীয়াল মানুহ আছে দেখিছোঁ 80ত ধৰি লওক বিশেষ তেনেকৈ তেওঁলোক ইমান কাৰ্যক্ষম হৈ থাকে নাথাকে কিন্তু তেওঁলোকে ধৰি লওক বিশেষ তেনেকৈ কোনো কাম কৰি নাথাকে কিন্তু ৰাতি গাড়ী চলোৱাটো তাক বাছ চলোৱাটো নাইট চুপাৰ চলোৱাটো ইমান সহজ কাম বুলি মই নাভাবোঁ ঠিক আছে আমিও গাড়ী লৈ ফুৰিবলৈ যাওঁ ৰাতি ৰাতি আমিও এইটো বয়সতে আমাৰ দেখোন টোপনিয়ে ধৰে বাছ নিশাত তেওঁলোকৰ বাৰু অভ্যাস আছে 1973 পৰা সোণোৱাল দাত গাড়ী লগতে লাগি আছে বাইদেউ ভালে থাকক আৰু কাম কৰি যাওক ভালে ভাল ভাল চাইছো লৈ থাকক 10 দিন হোৱাই নাই দিনটোত 1 ঘণ্টা হওক ৰাতিটো নহয় চিংগুল চলাই আছো শ্বিলং তেওঁ কোনো হেৰি ৰিপ্লেচমেণ্ট নাই তাৰমানে তেওঁৰ লগত আৰু বেলেগ ড্ৰাইভাৰ নাই তেওঁ চিংগুল মাৰে শ্বিলঙৰ পৰা মাৰে শিলিগুৰি ন অলমষ্ট শিলিগুৰিলৈকে মানে গুৱাহাটীৰ পৰা শিলিগুৰিলৈ অলমষ্ট 400 কিলোমিটাৰ ৰাইট হয় তাৰপৰা আপুনি গুৱাহাটীৰ পৰা আকৌ শ্বিলঙলৈ আপুনি 110 কিলোমিটাৰ যাব লাগিব ডেট মিনছ আপোনাৰ 510 কিলোমিটাৰ তেওঁ ৰাস্তা অকলে মাৰি দিয়ে 600 কিমান হয় 600 হৈছে না অলমষ্ট 600 কিলোমিটাৰ তেওঁ অকলে মাৰি দিছোঁ বুলি কৈছে ইট নট ইজি আমি ড্ৰাইভ কৰোঁ গাড়ী আমি জানো গাড়ী চলাই চলোৱাও চলাই চলাই 600 কিলোমিটাৰ চলোৱাটো মানে বহুত কষ্টকৰ আমি সৰু গাড়ী চলাওঁ বাৰু তেওঁ বাছ চলাই হ'লেও কিন্তু মানে চলোৱা এক্সপিৰিয়েঞ্চ এটা মোৰো আছে গতিকে ইমান সহজ কথা নহয় ভালেই লাগিছে তেওঁ চলাইছে কাম কৰিব পাৰিছে তেওঁ কৰি যাওক সেইটোৱে কথা গতিকে সোণোৱাল দাক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু এনেকৈ আপুনি ইয়ং হৈ থাকক আৰু এনেকৈ আমাৰ নিচিনাৰ যাত্ৰীসকলক আপুনি খুব ধুনীয়াকৈ ছাৰ্ভিচ দি যাওক তাকে কামনা কৰিছোঁ সোণোৱাল দা বহুত বহুত আপোনাক ধন্যবাদ জনাইছোঁ আৰু আপুনি খুব ভালকৈ এনেদৰে সদায় থাকক সুস্বাস্থ্যৱান হৈ থাকক তাকে কামনা কৰিছোঁ ভাবিছোঁ 35 মান থাকিলে ভাল নিশ্চয় নিশ্চয় আৰু 35 নহয় 135 মানুহ এজন ইয়ং হৈ থাকিবলৈ অকল ফিজিকেল এক্সাৰচাইজ কৰিলে নহ'ব মানুহজন ইয়ং হৈ থকাৰ আঁৰত তেওঁৰ মনটোৰ বহুত দায়িত্ব থাকে এজন মানুহ যদি মনটো যদি তেওঁ ফূৰ্তি হয় তেওঁ যদি মানসিক শান্তিটো নিজে নিজে বনাব পাৰে মানুহৰ জীৱনটো দেখা কৰি ৰখাত বা মানুহজন সুস্থ হৈ ৰখাত মানুহৰ মেণ্টেল হেল্থ আৰু ফিজিকেল হেল্থ দুয়োটাই অৰিহণা আছে ৰাইট এজন মানুহ যদি ফিজিকেলি হেল্থ থাকে তেতিয়াও নহ'ব তেওঁ মেণ্টেলি হেল্থ থাকিব লাগিব মানসিকভাৱে তেওঁ সদায় ষ্ট্ৰং থাকিব লাগিব মানুহৰ আনন্দ লাগিব ভবা চিন্তাবিলাক গতিকে তেওঁলোকে পাৰিছে যে তেওঁ মনত মানে এটা বেলেগ ধৰণৰ মানুহৰ কোৱালিটি আছে তেওঁ মনৰ কোৱালিটি ভাল ভাল চিন্তা কৰে ফূৰ্তি থাকিব লাগিব অনথা আজত চিন্তা নকৰে আৰু মই সেইটোৱে ক'ম দিছ ইজ দ্য চিক্ৰেট অফ দিছ মানুহজনৰ সেইটোৱে চিক্ৰেট তেওঁ 65 ইয়াৰ্ছ ইয়ং হৈ আছে কাম কৰি আছে চিক্ৰেটটো সেইটোৱে
Yes, yes, Life of a Diver. এখন কিতাপ ওলাইছিল রূপম লগত দেখা নাই জানো আপনি আছে নি মই আছে হ রূপম দা লগত ভিডিও বনাইছিল ও ইয়েস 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 শুনো শুনো বলে কই যে রূপম দা হয় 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 কিতাপ কিতাপ এখন মোর নাম দিছিল মডবি বলে যে এ মোর আর কিতাপ কোন জানা ছিল ইয়েস হ্যাঁ রঙা চলি বলে কই হয় মোর মোর নাম তো দিছে রঙা চলি এটো বাৰু যি কি নহওক এনেদৰে সদায় সোণোৱাল দা ইয়ং হৈ থাকক সদায় এনেদৰে তেখেতে খুব ধুনীয়াকৈ তেখেতৰ লাইফৰ যিটো জাৰ্ণিটো তেখেতে আগবঢ়াই গৈ থাকক তাকে আমি কামনা কৰিছোঁ আমাৰ ফালৰ পৰা সদায় আশীৰ্বাদ আছে আপোনালোকেও আশীৰ্বাদ কৰিব তাকে কামনা কৰিছোঁ আৰু এই যাত্ৰাটোৰ আপোনালোকেও এনেদৰে সমভাগী হৈ থাকক আহি পালোঁ এতিয়া আমি বৰপেটা ইয়াতে বাছ ৰাখিলে খাবৰ বাবে ইয়াতে আমি অকণমান খাই বৈ ল'ম খাই বৈ আকৌ আমি ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিম একদম টিপ টপ খানা খাই আকৌ আমি গৈ আছোঁ মোৰ ছিটত এতিয়া যাম গোটেইকেইটা ছিটত যাম আমি অকণমান টাইম সোণালাহঁতকোতো লগ দিলোঁ কথা পাতিলোঁ তাৰপৰা আমি নিজৰ নিজৰ ছিটত গৈ অকণমান শুব লাগিব কাৰণ আকৌ কাইলৈ দিনটো আমাৰ জাৰ্ণি আছে গতিকে অকণমান শুই পিনি আমি অকণমান ৰেষ্ট ল'ব লাগিব তাকে সোণালাই ধুনীয়াকৈ গাড়ী চলাই যাব আমি গোটেই জাৰ্ণিটো এনেদৰে খুব ধুনীয়াকৈ গৈ থাকিম আৰু আমাৰ গুৱাহাটীৰ পৰা শিলিগুৰিলৈ বাছৰ টিকেট কৰিছিলোঁ সীমা ট্ৰেভেলছত খুব এখন ধুনীয়া বাছ আপোনালোকে আহিলে এই বাছখনত ট্ৰেভেল কৰিব পাৰিব আৰু পাৰ হেড টিকেটৰ মূল্য হৈছে 1050 টকাকৈ গুড মৰ্ণিং আৰু ফাইনেলি আহি পাই গ'লো এতিয়া আমি শিলিগুৰি শ্যাম দা বাই বাই লগ পাম আকৌ দেই আৰু আমাৰ সোণোৱাল দা ক'ত এফালে গৈছে ন তেখেতক কবাই জনাহি আছো সোণোৱাল দা বাই বাই আকৌ লগ পাম ভাল লাগিলে এইজনে আমাৰ এই সোণোৱাল দাহাজন আছিলে ভাল লাগিলে লগ পাই ভাল লাগিলে লগ পাই ৰাতিপুৱা 6 বজাত আমি গৈ পালোঁগৈ শিলিগুৰি বাছ ষ্টেণ্ড বাছ ষ্টেণ্ডৰ লগতে লাগি আছে ধুনীয়া বাথৰুম আৰু টয়লেটৰ সুব্যৱস্থা তাতে আমি ব্ৰাছ কৰি ফ্ৰেছ হৈ কাষতে থকা ঘুমটি এখনত গৰম গৰম একাবেকা সকলোৱে চাহ খালোঁ চাহ খাই ৰেডি হ'লোঁ আমি আমাৰ দ্বিতীয়টো যাত্ৰা শিলিগুৰিৰ পৰা কাঠমাণ্ডুলৈ বুলি শিলিগুৰিৰ পৰা কাঠমাণ্ডুলৈ যাবৰ বাবে আপোনালোকে প্ৰথমতে যাব লাগিব শিলিগুৰিৰ পৰা কাকৰ ভিটা বুলি এডোখৰ ঠাইলৈ বুলি যিডোখৰ ঠাই হৈছে নেপাল আৰু ভাৰতৰ বৰ্ডাৰ তালৈ যাবৰ বাবে বিভিন্ন ধৰণৰ গাড়ীৰ সুবিধা আছে যদি আপোনালোকে প্ৰাইভেট গাড়ী লৈ লয় তেতিয়াহ'লে 800-1000 টকাৰ ভিতৰত শিলিগুৰিৰ বাছ ষ্টেণ্ডৰ পৰা কাকৰ ভিটালৈ গাড়ী লৈ যাব পাৰিব এখন সৰু গাড়ী ৱেগনাৰ হওক i10 হওক অল্ট' হওক এনেকুৱা ধৰণৰ গাড়ী যদি আপোনালোকে শ্বেয়াৰ গাড়ীত যায় বলেৰো পিকআপ গৈ থাকে বলেৰো পিকআপত যদি যায় তেতিয়াহ'লে আপোনালোকৰ প্ৰত্যেকজনৰ বাবদ 150 টকাকৈ পইচা খৰচা হ'ব কাকৰ ভিটাত গৈ আমি কেনেদৰে মানি চেঞ্জ কৰিম চিম উলিয়াম কাকৰ ভিটাৰ পৰা কেনেকৈ আমি কাঠমাণ্ডুলৈ গাড়ীত যাম সকলোখিনি বিষয় ইয়াৰ পিছৰ ভিডিঅ'টোত মই আপোনালোকক বুজাই ক'ম গতিকে পিছৰ ভিডিঅ'টো চাবলৈ আপোনালোকে আগ্ৰহেৰে ৰৈ থাকক আৰু যদি এই ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰক কমেণ্ট কৰক আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰক পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই